নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী মিয়া কোজনী অসম লব নিদিওঁ বুলি সদনত মুখ্যমন্ত্ৰীৰ স্পষ্ট মন্তব্য ইয়াকে লৈ বিতৰ্কৰ সৃষ্টি হয় বৰ্তমানে ভাষণ প্ৰদান কৰি আছে আপোনালোকে মই ইয়াত এটা সৰু কথা বেদনাবোৰ নুবুজিলে আপোনালোকে কেতিয়াও ঔষধ দিব নোৱাৰে এতিয়া এই ঘটনাবিলাক সদন আমাৰ সমাজত ৰেপ মলেষ্টেশ্যন এনেকুৱা ধৰণৰ ঘটনা ঘটে কিন্তু ইয়াৰ ফলত কি হয় আজি আপোনালোকে জানে যে ঢিঙৰ দৰে চহৰত এসময়ত গোটেই এৰিয়াটোত আমাৰ হিন্দু মানুহখিনি আছিলে ক্ৰাইম যেতিয়া আৰম্ভ হয় তেতিয়া মানুহখিনিৰ পলায়ন আৰম্ভ হয় আপোনালোকে মানুহখিনিক আশ্বাস দিব লাগিবনে নাই আজি ঢিঙৰ বিধায়ক কোন আজি আপোনালোকে চাওক গোটেই নামনি অসমত ঘটনাবিলাক সংঘটিত হয় আপোনালোকৰ যিবিলাক বিধায়ক জনপ্ৰতিনিধি নিৰ্বাচিত হয় তেওঁলোকে সংখ্যাগুৰু তাতে সংখ্যালঘু মানুহখিনিক গৈ আশ্বাস নিদিয়ে যে চাওক আপোনালোকৰ যি হৈছে আমি নিৰাপত্তা দিম আপোনালোকে গাঁওখন এৰি যাব নালাগে আপোনালোক কতো নাযায় অহাকালি অহাকালি মই ঢিঙত পপুলেশ্যন কিমান চেঞ্জ হৈছে হিন্দু মুছলমান নাইনটিন ফিফটি ওৱানৰ পৰা কিমান পৰিৱৰ্তন হৈছে মই আপোনাক অহাকালি ব্যক্তিগতভাৱে ডেটাটো দি দিম কাৰণ ইয়াত প্ৰভোগ কৰা বুলি কব প্ৰত্যেকটো ক্ৰাইমৰ পিছত মানুহৰ পলায়ন হয় যেতিয়া পলায়ে নহয় মানুহৰ মনত পুঞ্জীভূত খুব হয় যদি আজি কেইদিনমান আগতে বৰপেটাত শ্মশানৰ আগত শ্মশানত আহি তলা মাৰি দিয়া হ'ল বিধায়ক কোন ৰফিকুল জামান চাহ আপোনালোকে ক'লে যে হিন্দু মুছলমান একো নাই সকলোৰে কাৰণে এম এল এ সকলোৰে কাৰণে মুখ্যমন্ত্ৰী এতিয়া মোক কওক

নহয় নহয় জিলাখন কালি মই ডেটা দি দিম পাৰ পুলিং বুথ পাৰ পুলিং বুথ মই ডেটা দি দিম এতিয়া যেতিয়া সংখ্যা গুৰু নামনিত সংখ্যালঘু সেই অঞ্চলবিলাকত যেতিয়া ক্ৰাইম হয় ৰেপ হয় ধৰ্ষণ হয় কিবা ঘটনা হয় মানুহখিনিৰ মনত যেতিয়া ইনচিকিউৰিটি হয় তেতিয়া বিধায়কসকল তাত যায় নে নাই মনোৰঞ্জন তালুকদাৰিোদয় যিটো পৰিয়ালৰ ভিত্তিম কিশোৰীগৰাকীৰ পেহী আমাৰ ইউ ডি এফৰ ৱৰ্কাৰ আমাৰ তেওঁলোকৰ পৰিয়ালৰ লগত আগৰ পৰা মোৰ ভাল আমাৰ ইউ ডি এফৰ ৱৰ্কাৰ তাইৰ পেহী আমাৰ দলৰ কাম কৰে আৰু লগতে মই নিজে মই নিজে এই পৰিয়ালটো লগ ধৰি কিশোৰীগৰাকীক কিশোৰীগৰাকীক মই মই মুখ্যমন্ত্ৰী মোদীৰ অৱগতিৰ কাৰণে কৈ আছো এক মিনিট মই তাত গৈ মই সেইদিনাছিলো মই কৈছো কিশোৰীগৰাকীক যে মা মা তুমি চিন্তা নকৰিবা তোমাৰ লগত আমি সকলো আছো তাৰ আৰু এটা কথা যে মই কৈছো ছোৱালী মোৰ হওক আপোনাৰ হক তেওঁৰ হওক

তাৰ যদি মেজৰিটি ছেকশ্যনটোৱে গৈ মানুহখিনিক প্ৰটেকশ্যন দিয়ে তেতিয়াহ'লে আমি যোৱাৰ প্ৰয়োজনেই নাথাকে আজি যোৱা চাৰি মাহত ধুবুৰী বৰপেটা জিলাত যিমানটা এনেকুৱা ঘটনা সংঘটিত হৈছে জয়ন্ত মল্ল বৰুৱাক মই পঠাইছোঁ কিন্তু বিধায়কটোতো যোৱা নাই তাতে জয়ন্ত মল্ল বৰুৱাক মই পঠাইছো স্থানীয় বিধায়কটোতো যোৱা নাই আজি খবৰ খবৰ কৰক মই গাঁৱৰ নাম কিবাকৈ পৰিৱেশটো বেয়া কৰিব খোজা নাই আপোনালোকে কৈছে মুখ্যমন্ত্ৰীয়ে ছাইড লয় ছাইড কোনে লৈ আছে ছাইড কোনে খেলি আছে আজি যদি আপোনালোকে হিন্দু মানুহখিনিৰ প্ৰতি সহনশীল হয় নামনিত মধ্য অসমত উত্তৰ অসমত ঘটনাটো নহয় আজি এটা সমাজত যেতিয়াই যেতিয়াই এই ৰেপ কেছবিলাক হয় বিশেষকৈ হিন্দু ছোৱালীৰ ওপৰত মুছলমানৰ দ্বাৰা আৰু হিন্দু ল'ৰাৰ দ্বাৰা মুছলমান ছোৱালীৰ হয় তেতিয়া যদি মুছলমান উকিলবিলাকে কৈ দিয়ে যে আমি এই কেছ নলওঁ আজি সমাজত সম্ৰস্তা কেনেকৈ আহিব আজি যেতিয়া মুছলমান একিউজ হয় হিন্দু ভিক্টিম হয় তেতিয়া সেই উকিলসকলে যদি মুছলিম উকিলসকলে বৰপেটা বঙাইগাঁৱত কৈ দিয়ে যে ভাই তুমি এই কেছটোত মই তোমালোকৰ হৈ থিয় নহওঁ কাৰণ এই কেছটোত থিয় হ'লে মানুহে ভাবিব যে আমি কমিউনিটিটোৱে তোমাক ছাপৰ্ট কৰিছোঁ ৰিভাৰ্চ হিন্দু ল'ৰা এজনে যদি মুছলিম ছোৱালী এজনীক ধৰ্ষণ কৰে হিন্দু উকিলে যদি কয় তোমাৰ কেছ আমি নলওঁ সমাজত ৰেপ থাকিব সমাজত ধৰ্ষণ থাকিব আজি কংগ্ৰেছ দলৰ সদস্যসকলে আপোনালোক বহি আছে মই আপোনাক শুনিব একো ধৈৰ্য নাই বেদনাবিলাক যেতিয়া শুনে তেতিয়া গোটেই কথাবিলাক চল্ভ হৈ যায় মৰিগাঁৱত যেতিয়া মুছলিম ছোৱালীৰ ওপৰত ধৰ্ষণ হ'ল মইতো তাতো গৈছোঁ লাহৰি ঘাটত মইতো ৰেপৰ ক্ষেত্ৰত হিন্দু মুছলমান কৰা নাই মই তাতো স্পটত গৈছোঁ কিন্তু সেইজন মানুহকো ৰক্ষণাবেক্ষণ কোনে দি আছিলে এতিয়া লাহৰি ঘাটৰ বিধায়ক উঠি গ'ল মোক তেওঁ কয় যে বেছি একশ্যন ল'ব নালাগে কিন্তু ভিত্তি মুছলিম পাৰপিটেটৰো মুছলিম আজি হাউচৰ পৰা এটা মেছেজ দিয়ক তেওঁলোকেতো ভাল কথা শুনাৰ মতলবেই নাছিলে আজি আহিছিলে পোষ্টাৰ টোষ্টাৰ লৈ যে আমাৰ যিকোনো ৰেপ কেছত আমাৰ যদি সমাজৰ আছামী হয় সমাজৰ উকিল এটাত অংশগ্ৰহণ নকৰে তেওঁক প্ৰটেকশ্যন নিদিয়ে আমি সকলোৱে মিলি পৰিৱেশ এটা বনাওঁ আজি ঢিঙৰ অভিযুক্ত যি দুজন যেতিয়া ধৰাত পৰিব তেওঁৰ কেছ হিন্দুৱে লওক হিন্দু এডভোকেটে লওক কিন্তু নগাঁৱৰ মুছলমান বাৰে কওক যে এইটো আমি নলওঁ কাৰণ এইখন শংকৰদেৱৰ স্থান আজান ফকীৰৰ স্থান আমি ইয়াত সামাজিক সমৰচাটো আমি জীয়াই ৰাখিম হিন্দু উকিলে লওক কিন্তু আমি কেছ নলওঁ প্ৰটেকশ্যন নাপালে হ'ব আৰু যেতিয়া এনেকুৱা ভিক্টিমত অতিষ্ঠ হৈ বৰপেটা আদিৰ পৰা মানুহ গাঁৱৰ পৰা ওলাই আহিব খোজে আপোনালোকে গৈ প্ৰটেকশ্যন দিয়া আৰম্ভ কৰক যে গাঁও ত্যাগ নকৰিব আমি আপোনালোকৰ লগত আছো কাৰণ তাত প্ৰটেকশ্যন দিব পৰা ক্ষমতা আজি মোৰো নাই যোৱা ব্য বৰপেটা ধুবুৰীত সদায় অত্যাচাৰৰ সন্মুখীন হৈ থকা হিন্দু মানুহখিনিকো সুৰক্ষা আপোনালোকে দিব লাগিব নে নাই লাগিব নে নাই মই খালি সুধিছো ছাৰ মই একো প্ৰশ্ন সোধা নাই মোৰ লগত লিষ্ট আছে আপোনাৰ আজিও মই কওঁ ক্ৰাইম ফিগাৰত আপোনালোকক মই এতিয়াও কওঁ যে মইতো আপোনালোকক আহ্বানহে জনাইছো এটা কথা কম মই কৈছো যে আজি আপোনালোকে যদি এনেকুৱা এটা নেতৃত্ব লয় উজনিত আপুনি নিৰাপত্তা নিজে নিজে পাব

যদি এনেকে কাৰ্বি আংলং বি টি আৰ উজনিত যদি এনেকে জেদ কৰি যাব খোজে জেদ জেদ কৰি নাযাব আপোনালোকক মই অনুৰোধ কৰিছো জেদ কৰি নাযাব আমিও অনুৰোধ কৰিছো যে আপুনি মুখ্যমন্ত্ৰী হিচাপে নিৰাপত্তা বিহাৰৰ মানুহ আহিব মাৰোৱাৰী আহিব পাঞ্জাৱীও আহিব গুজৰাটীও আহিব আছে অসমত অসমৰ এখন জিলাৰ মাননীয় মুখ্যমন্ত্ৰী সহয় আচ্ছা মই আপোনালোকক দেৱব্ৰত শইকীয়া বিৰোধী দলপতিক আচৰিত পালো তেওঁ নিজে নাজিৰা সমষ্টিৰ বিধায়ক আৰু তেওঁ কৈছে যে মানুহ উজনি অসমৰ পৰা মিয়া মুছলমান যাবই মিয়া মুছলমান শব্দটো কোৱা নাই উজনিৰ পৰা নামনিৰ পৰা যাবই আপোনালোকেও কৈছে যাবই এই চেঞ্চিটিভ অসমীয়া মানুহখিনিয়ে নিবিচাৰে তাত জোৰ কৰি নাযাব ছাৰ যদি যেতিয়া বিচাৰে তেতিয়া যাব যত এতিয়া এতিয়া চব গোটেই গুৱাহাটীৰ পাহাৰবিলাকত উঠি গল এতিয়া ফরেস্টত আমি আপনা লোকক নাই আপনা লোক জোড় করি জানো যক মত এটা কথা মার না দিল্লিত ঘরব নাব পারে আমার বিধাত মন্ত্রী হকল দলিত মাটি পারে এখন রাজ্যৰ পৰা আনখন ৰাজ্যলৈ যাব পাৰে নিজৰ ৰাজ্যৰ এজন ব্যক্তি এখন জিলাৰ পৰা আন এখন জিলালৈকে ছাৰ মই আকৌ এবাৰ আপোনালোকক কৈছো উজনি অসমৰ মানুহৰ ইচ্ছাৰ বিৰুদ্ধে যদি আপোনালোক জোৰ কৰি যায় ইচ্ছাৰ তাত নিৰাপত্তা নহব এইটো মই আপোনালোকক কৈছো ইচ্ছা অনুসৰি যাক

মনোৰঞ্জন মুখ্যমন্ত্ৰীৰ পৰামতি সাপেক্ষে মই আচাম এগ্ৰিকালচাৰ ৱৰ্কাৰী মহোদয়ৰ পৰা আমি বিচাৰিছিলো তেখেতে এটা বাৰ্তা দি পদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলো মনোৰঞ্জন তালদাৰ বিধেয়কখন উত্থাপন কৰিব মহোদয়ে বিল টু থাউজেণ্ড টুৱেণ্টি

দ্য আছাম কোৱালিটি এডুকেশ্যন বিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বা অসম গুণগত শিক্ষা আইন দুহেজাৰ চৌব্বিছ নামৰ এখন অতি সৰু এখন আইন আনিছোঁ য'ত মই একদম সৰু কেইটামান কথা এই আইনখনৰ জৰিয়তে অসমত এছ আৰ টি নিশ্চয়তা প্ৰদান কৰিবৰ কাৰণে ব্যৱস্থা ল'বৰ কাৰণে এই বিলখন আনিছোঁ বিলখনৰ মই খুব চমু চমুকৈ কৈ দিওঁ যে আমাৰ এল পি স্কুল এখনত পাঁচটাৰ পৰা ছটা ক্লাছ থাকে কিন্তু এল পি স্কুল এখনত কেতিয়াবা এজন শিক্ষক থাকে নহ'লে বা দুজন শিক্ষক থাকে এতিয়া ছটা ক্লাছত এজন বা দুজন শিক্ষকে পাঠদান কৰোৱাটো কেতিয়াও সম্ভৱপৰ নহয় একেটা ঠাইতে আমি দেখোঁ আছিল বিধানসভাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা হৈছে সদনৰ মজিয়াত আজিও পুনৰ প্ৰতিবাদত উত্তাল হৈছে কলকাতা চহৰ কলকাতাৰ হাওৰাত থকা ৰাজ্যিক সচিবালয় নৱান্নালৈ বিশাল প্ৰতিবাদী ছাত্ৰ ছাত্ৰীৰ সমদল ইতিমধ্যে আৰক্ষীৰ বিহু ভেদ কৰি হাওৰা দলং অতিক্ৰম কৰিছে প্ৰতিবাদকাৰীৰ দল সচিবালয় নৱান্নাৰ দিশেৰে অগ্ৰসৰ হৈছে হাজাৰ হাজাৰ প্ৰতিবাদকাৰী এয়া পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো হাওৰাৰ ফালে আগবাঢ়িছে অগ্ৰসৰ হৈছে নাৱান্নাৰ দিশে অগ্ৰসৰ হৈছে প্ৰতিবাদকাৰী হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে আজি উত্তাল কৰিছে কলকাতাৰ ৰাজপথ সচিবালয় নৱান্নাৰ সন্মুখত যুদ্ধকালীন প্ৰস্তুতি এতিয়া কলকাতা আৰক্ষীৰ লগতে হাওৰাটো ব্যাপক নিৰাপত্তা বেষ্টনী আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত হোৱা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডই উত্তপ্ত কৰি ৰাখিছে কলকাতাৰ পৰিস্থিতি আইন শৃংখলাৰোধত ব্যৰ্থ হোৱা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ পদত্যাগৰ দাবীত অটল প্ৰতিবাদকাৰী বিগত কেইবাদিনো ধৰি মমতা বেনাৰ্জীৰ পদত্যাগৰ দাবীত অব্যাহত আছে প্ৰতিবাদ পশ্চিমবংগ সচিবালয় নৱান্নাৰ সন্মুখত হাজাৰ হাজাৰ প্ৰতিবাদকাৰীয়ে ভিৰ কৰিছে ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদে কঁপাইছে কলকাতাৰ হাওৰাত থকা সচিবালয় নৱান্না ছয় হাজাৰতকৈ অধিক আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মোতায়ন কৰা হৈছে পশ্চিমবংগ সচিবালয় নৱান্নাৰ সন্মুখত মঙলবাৰে হাজাৰ হাজাৰ প্ৰতিবাদকাৰী সাব্যস্ত কৰা প্ৰতিবাদৰ পাছতে চৰকাৰে বৃদ্ধি কৰিছিল নিৰাপত্তা ইতিমধ্যে তিনি তৰপীয়া নিৰাপত্তা ব্যৱস্থা মোতায়ন কৰিছে পশ্চিমবংগ চৰকাৰে ঊনৈছটা স্থানত বেৰিকেড স্থাপন কৰা হৈছে প্ৰতিবাদকাৰীক বাধা দিবৰ বাবে নৱন্য অভিযানক লৈ শংকিত হৈ পৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ চৰকাৰ কলকাতা আৰক্ষী কম্বেট ফ'ৰ্চ হেভি ৰেডিঅ' ফ্লাইং স্কোৱাড ৰেপিড একশ্যন ফ'ৰ্ছ কুইক ৰেছপন্স টিমসহ জলবোমা সাজু কৰি ৰখা হৈছে পশ্চিমবংগ সচিবালয়ৰ সন্মুখত নৱান্ন অভিযানৰ সবিশেষ বিচাৰিছে প্ৰতিবাদকাৰীৰ পৰা আৰক্ষীয়ে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ অব্যাহত আছে নৱান্নৰ সন্মুখত জলবোমা নিক্ষেপ কৰি প্ৰতিবাদ ৰোধৰ চেষ্টা চলোৱা দৃশ্য আমি দেখুৱাইছোঁ পুনৰ এক উত্তেজনাপূৰ্ণ পৰিস্থিতিয়ে বিৰাজ কৰিছে অভয়াৰ ন্যায় বিচাৰি অভয়াকাণ্ডৰ ভুক্ত অভিযুক্তৰ উচিত শাস্তি বিচাৰি এই মুহূৰ্তত পুনৰ প্ৰতিবাদত উত্তাল হৈছে কলকাতা ৰাজ্যিক সচিবালয় সন্মুখলৈ সমদল বাহিৰ কৰিছে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী প্ৰতিবাদকাৰীয়ে আৰু এই প্ৰতিবাদ ৰোধ কৰিবৰ বাবে কেইবাটাও স্থানত বেৰিকেড স্থাপন কৰা হৈছে নিৰাপত্তাৰ অভিদ্ৰ দুৰ্গত পৰিণত হৈছে আজি কলকাতাৰ বিভিন্ন স্থান আৰু এই বেৰিকেড ভাঙি অগ্ৰসৰ হৈছে প্ৰতিবাদকাৰী সচিবালয় অভিমুখে বেৰিকেড অতিক্ৰম কৰি প্ৰতিবাদকাৰী সচিবালয়ৰ সন্মুখলৈ অগ্ৰসৰ হোৱাত এনেদৰে জলবমা নিক্ষেপ কৰি স্বত্ৰভংগ দিয়াবলৈ চেষ্টা কৰিছে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে মুঠৰ ওপৰত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে আইন শৃংখলা ৰক্ষা কৰাত ব্যৰ্থ হোৱাৰ অভিযোগেৰে পুনৰ উত্তাল হৈছে পশ্চিমবংগ কলকাতা যোৱা ন আগষ্টত উদ্ধাৰ হৈছিল ভুক্তভোগী চিকিৎসকৰ মৃতদেহ ধৰ্ষণ কৰি হত্যা কৰা খলনায়ক সঞ্জয় ৰয়ৰ পলিগ্ৰাফ টেষ্ট ইতিমধ্যে সম্পন্ন হৈছে পলিগ্ৰাফ টেষ্টত বহুখিনি চাঞ্চল্যকৰ তথ্য প্ৰকাশ পাইছে অভিযুক্তৰ কঠোৰতকৈ কঠোৰ শাস্তিৰ দাবী আৰু অভয়াকাণ্ডৰ ন্যায়ৰ দাবীত ৰাজপথ আজি উত্তাল কৰিছে এই মুহূৰ্তৰ লাইভ দৃশ্য আমি দেখুৱাইছোঁ পোনপটীয়া দৃশ্য হাওৰা দলং পাৰ হৈ নৱান্ন অভিমুখে ৰাওনা হোৱা প্ৰতিবাদকাৰীক স্বত্ৰভংগ দিছে মুঠৰ ওপৰত সষ্টম হৈ আছে আৰক্ষীৰ নিৰাপত্তাৰক্ষী কেইবাটাও বাহিনী মোতায়ন কৰা হৈছে ঊনৈছটাকৈ স্থানত বেৰিকেড স্থাপন কৰা হৈছে প্ৰতিবাদকাৰীক বাধা দিবলৈ নৱান্না অভিযানক লৈ শংকিত হৈ পৰে মমতা বেনাৰ্জী চৰকাৰ কলকাতা আৰক্ষী কম্বেট ফ'ৰ্ছ হেভি ৰেডিঅ' ফ্লাইিং স্কোৱাড ৰেপিড একশ্যন ফৰ্চ কুইক ৰেছপন্স টীমসহ জলবোমা সাজু কৰি ৰখা হয় সচিবালয়ৰ সন্মুখত এয়া বেৰিকেডত উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে প্ৰতিবাদী শ্লোগানেৰে হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ কপাই তুলিছে এই মুহূৰ্তত নৱান্নাৰ সন্মুখত এয়া আৰক্ষীৰ নিৰাপত্তাৰক্ষীৰ বেৰিকেড ভাঙি প্ৰতিবাদকাৰী অগ্ৰসৰ হ'বলৈ উদ্যত হৈছে ইয়াৰ ব্যাপক সময়ৰ সজ্জা প্ৰতিবাদকাৰীক ৰোধিবলৈ প্ৰতিবাদকাৰীক বাধা প্ৰদান কৰিবলৈ আৰক্ষী নিৰাপত্তাৰক্ষীৰ কেইবাটাও গোটৰ এয়া ব্যাপক সময়ৰ সজ্জা গঢ়ি তোলা হৈছে ন সন্মুখত জলবোমাৰে স্বত্ৰভংগ দিয়াবলৈ চেষ্টা আৰু আনফালে বেৰিকেডেৰে প্ৰতিবাদকাৰীক বাধা দিয়াৰ চেষ্টা আৰক্ষী নিৰাপত্তাৰক্ষীৰ ইয়াৰ বেৰিকেড ভাঙি প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীয়ে পৰিস্থিতি উত্তাল কৰি তুলিছে এয়া চাওক আৰক্ষীৰ সৈতে খণ্ডযুদ্ধ নিৰাপত্তা আৰক্ষীৰ সৈতে খণ্ডযুদ্ধত লিপ্ত হ'বলগীয়া হৈছে প্ৰতিবাদকাৰী অভয়াকাণ্ডৰ ন্যায় এতিয়াও লাভ কৰা নাই আৰু সেই ন্যায়ৰ দাবীৰে আজিও পুনৰ এনেদৰে কঁপি উঠিছে প্ৰতিবাদত কলকাতাৰ আকাশ বঁটা হাজাৰ হাজাৰ প্ৰতিবাদকাৰীয়ে আৰক্ষীৰ বেৰিকেড ভাঙি অগ্ৰসৰ হোৱাৰ চেষ্টা চলাইছে ইফালে ঢিঙৰ কিশোৰী ধৰ্ষণৰ ঘটনা ছটা দিন উকলি গ'ল কিন্তু দুই ধৰ্ষণকাৰীৰ সন্ধান আজিও নোলাল তিনি ধৰ্ষণকাৰীৰ এটা ধৰ্ষণকাৰী আৰক্ষীৰ জিম্মাত মৃত্যু হোৱাৰ বিপৰীতে এতিয়াও আন দুটা ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰিব পৰা নাই ৰাইজৰ ধাৰাবাহিক প্ৰতিবাদৰ পাছতো ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰাত আৰক্ষী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে দুই ধৰ্ষণকাৰী ফৰিদুল আৰু গোলাপুদ্দিনৰ সন্ধানেই উলিয়াব পৰা নাই আৰক্ষীয়ে এয়া হৈছে অসমৰ স্মাৰ্ট আৰক্ষী তথ্য অনুসৰি আৰক্ষীয়ে ধৰ্ষণকাৰী ফৰিদুলে হোজাইত আম্মগোপন কৰি থকাৰ সম্ভাৱনা ব্যক্ত কৰিছিল কিন্তু কিন্তু ফৰিদুলে শেহতীয়াকৈ নাগালেণ্ডৰ ডিমাপুৰলৈ পলায়ন কৰা বুলি সন্দেহ কৰা হৈছে পেছাদ বাছ চালক ফৰিদুলে ডিমাপুৰৰ পৰা ড্ৰাগছ আৰু অবৈধ অস্ত্ৰ সৰবৰাহতো জড়িত আছিল ইপিনে ফৰিদুলে চলোৱা বাছৰ মালিক ৰফিকুলকো ঢিং আৰক্ষীয়ে জেৰা চলাইছে তাৰ পাছতো আৰক্ষীয়ে ফৰিদুলৰ সন্ধান উলিয়াব পৰা নাই ছদিন উকলি যোৱাৰ পাছতো আৰক্ষীয়ে জালত পেলাব পৰা নাই দুই ধৰ্ষণকাৰীক অসম আৰক্ষীৰ বাবে এই ঘটনা এতিয়া নিৰ্লজ্জ ঘটনা হিচাপে বিবেচিত হৈছে ধৰ্ষণকাৰীক নাকি লগাব নোৱাৰা অসম আৰক্ষীৰ পুতৌলগা অৱস্থা ৰাইজে হাঁহিবলৈ বাধ্য হৈছে ড্ৰাগছ সৰবৰাহকাৰী চোৰাং গৰু সৰবৰাহকাৰীৰ ওপৰত ৰজা দেখুওৱা অসম আৰক্ষীৰ এই অৱস্থাই অস্বস্তিত পেলাইছে চৰকাৰকো সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ